হৰে কৃষ্ণ আপোনালোকৰ সকলোকে গৌৰ পূৰ্ণিমা অৰ্থাৎ শ্ৰী চৈতন্য মহাপ্ৰভুৰ প্ৰাকত্য দিৱসৰ হিয়া ভৰা ওলগ জনালোঁ আমি সকলোৱে জানো শ্ৰী চৈতন্য মহাপ্ৰভু কোন হয় তেওঁৰ জন্মৰ বিষয়ে শাস্ত্ৰৰ বহু ঠাইতে উল্লেখ আছে উদাহৰণস্বৰূপে গৰুৰ পুৰাণত ভগৱান শ্ৰীকৃষ্ণই কয় যে কলিযুগত নবদ্বীপৰ মায়াপুর নামৰ ঠাইত গৰ্ভৰ পৰা মই জন্মগ্রহণ কৰিম। কৰিম ভাগবত এই বৰ্ণনা কৰা হৈছে কৃষ্ণবর্ণম তৃষা কৃষ্ণম সঙ্গো পঙ্গষ্ট পর্ষদ সংকীর্তন প্রায় সুমেধা অৰ্থাৎ কলি যুগত বুদ্ধিমান ব্যক্তিয়ে ঈশ্বৰৰ সেই অৱতাৰৰ পূজা কৰিবৰ নিমিত্তে সামূহিক কীৰ্তন অৰ্থাৎ সংকীৰ্তন কৰে যি নিৰন্তৰ কৃষ্ণৰ নাম লয় যদিও তেওঁৰ বৰণ কৃষ্ণৰ সদৃশ নহয় কিন্তু তেওঁ সাক্ষাৎ কৃষ্ণ হয় যি নিজৰ পাৰ্শদ তথা সংগীসকলৰ সংগত থাকে এনেধৰণৰ বৰ্ণনা চৈতন্য চৰিতামৃতো উল্লেখ আছে শ্ৰীকৃষ্ণ চৈতন্য ৰাধাকৃষ্ণ নাহি অন্য অৰ্থাৎ চৈতন্য মহাপ্ৰভু স্বয়ং ৰাধাকৃষ্ণই হয় যি স্বৰ্ণ বৰণত ৰাধা ৰাণীৰ ভাৱ স্বীকাৰ কৰি প্ৰকট হৈছে চৈতন্য মহাপ্ৰভু ফাগুণ মাহৰ পূৰ্ণিমাৰ তিথিত নিম গছৰ তলত জন্মগ্ৰহণ কৰিছিল যাৰ ফলত তেওঁৰ নাম নিমাই হৈ পৰিল সেইদিনা চন্দ্ৰগ্ৰহণৰ সময়ত গংগা স্নান কৰোঁতে সমস্ত নৱদ্বীপবাসীয়ে হৰিনামৰ উচ্চাৰণ কৰিছিল চৌদিশ কেৱল হৰিনামৰ ধ্বনিয়ে মুখৰিত হৈ পৰিল উল্লেখ আছে যে দেৱী দেৱতাসকলেও আকাশৰ পৰা সুন্দৰ স্তুতি কৰিছিল যিদৰে ভগৱান শ্ৰীকৃষ্ণৰ জন্মৰ পিছত নন্দ ভৱনত দেৱী দেৱতাসকলে ৰূপ সলনি কৰি তেওঁৰ দৰ্শন কৰিবলৈ আহিছিল যিসকলক কিন্তু তাৰ বাসিন্দাসকলেও নাজানিছিল ঠিক সেইদৰে মহাপ্ৰভুৰ আৱিৰ্ভাৱ হোৱাৰ পাছতো জগন্নাথ মিশ্ৰৰ গৃহত দেৱী দেৱতাসকলে ৰূপ সলনি কৰি প্ৰভুৰ দৰ্শন লাভ কৰিবলৈ আহিছিল যিসকলক তাৰ বাসিন্দাসকলেও নাজানিছিল মহাপ্ৰভু শ্ৰীকৃষ্ণৰ অৱতাৰ নহয় বৰং তেওঁ স্বয়ং শ্ৰীকৃষ্ণ হয় যিজনে কলি যুগত বদ্ধ জীৱসমূহৰ উদ্ধাৰৰ হেতুকে প্ৰকট হৈছিল পাঁচ হাজাৰ বছৰ পূৰ্বে যেতিয়া ভগৱান শ্ৰীকৃষ্ণ অৱতাৰিত হৈছিল তেতিয়া তেওঁ অৰ্জুনক কৈছিল সৰ্বধাৰমান অহম টম সদ পাপে ভায়ামী মাছুচা অৰ্থাৎ হে অৰ্জুন সকলো ধৰ্ম ত্যাগ কৰি কেৱল মোৰ শৰণাগত হোৱা মই তোমাক সমস্ত পাপৰ পৰা মুক্তি প্ৰদান কৰিম ভয় নকৰিবা সেইবাবে ভগৱানে কৃপাটো কৰিছে আমাৰ সকলোৰে ওপৰত অৰ্জুনৰ মাধ্যমেৰে আমাৰ সকলোকে দিব্য জ্ঞান প্ৰদান কৰি কিন্তু এটা কঠিন চৰ্তও ৰাখিলে তেওঁ যে মোৰ শৰণাগত হোৱা কিন্তু আমি জানো যে এয়া এক বহুত কঠিন কাম আৰু ভগৱানেও অনুভৱ কৰিলে যে কলি যুগৰ জীৱৰ বাবে এয়া অৰ্থাৎ শৰণাগত হোৱা ইমান সহজ নহয় সেইবাবে তেওঁ এটা অতি কৰোণ ৰূপ ধাৰণ কৰিলে সেয়াই হৈছে শ্ৰীচৈতন্য মহাপ্ৰভুৰ ৰূপ তেওঁৰ কৰুণ কৃপালু ৰূপ হৈছে মহাবদান্যায় অৰ্থাৎ তেওঁ অত্যন্ত উদাৰ তেওঁ এইবাবেই উদাৰ যিহেতু তেওঁ কেতিয়াও কোনো চৰ্ত আমাৰ ওচৰত ৰখা নাই তেওঁ কেৱল কৃষ্ণপ্ৰেম সকলো ঠাইতে বিতৰণ কৰিলে পাত্ৰ অপাত্ৰৰ কোনো ধৰণৰ বিচাৰ কৰাৰ অবিহনেই এই শ্ৰী চৈতন্য মহাপ্ৰভুৰ অৱতৰিত হোৱাৰ তিনিটা আন্তৰিক তথা তিনিটা বাহ্যিক কাৰণ আছে তিনিটা বাহ্যিক কারণৰ ভিতৰত প্ৰথমটো হৈছে এই পৃথিৱীলৈ পৰমেশ্বৰ ভগৱান শ্রীকৃষ্ণ আহিল লীলা কৰিলে আৰু পুনৰ ঘূৰি গল কিন্তু পৃথিৱীৰ মানুহক বৃন্দাবনৰ প্ৰেমৰ অনুভৱ প্ৰদান নকৰিলে সেইবাবে তেওঁলোকৰ হৃদয়ত প্ৰেম স্থাপনা কৰিবৰ নিমিত্তে এই ধরাধামত তেওঁ হয়েছিল হৈছিল যুগ যুগধৰ্মৰ স্থাপনা কৰিবৰ নিমিত্তে প্ৰত্যেকটো যুগৰে এটা যুগ ধৰ্ম থাকে আমি সকলোৱে জানো যিটো পালন কৰিলেহে ব্যক্তিয়ে জীৱনৰ পৰম লক্ষ্য প্ৰাপ্তি কৰিব পাৰে যিদৰে সত্য যুগৰ ধৰ্ম হৈছে তপস্যা কৰা ত্ৰেতা যুগৰ ধৰ্ম হৈছে যজ্ঞ কৰা দ্বাপৰ যুগৰ ধৰ্ম হৈছে শ্ৰী বিগ্ৰহৰ পূজা অৰ্চনা কৰা ঠিক সেইদৰে কলি যুগৰ যুগ ধৰ্ম হৈছে নাম সংকীৰ্তন য'ত ভগৱানৰ দিব্য নাম লৈ ব্যক্তিয়ে জীৱনৰ পৰম লক্ষ্য প্ৰাপ্তি কৰিব পাৰে হৰিকৃষ্ণ মহামন্ত্ৰৰ প্ৰচাৰ আৰু ইয়াৰ স্থাপনা কৰাৰ হেতুকে মহাপ্ৰভুৰ অৱতীৰ্ণ হৈছিল তৃতীয়তে নৱদ্বীপৰ এজন ভক্ত অদ্বৈত আচাৰ্য যিজন হৈছে স্বয়ং সদাশিৱ তেওঁ ভগৱানক উচ্চ স্বয়ে আহ্বান জনাইছিল প্ৰাৰ্থনা কৰিছিল যে আপুনি অৱতাৰ গ্ৰহণ কৰক প্ৰভু যিহেতু সেই সময়ত সম্পূৰ্ণ নৱদ্বীপ আনকি তেওঁ দেখা পাইছিল যে সমগ্ৰ বিশ্বতে ভক্তি যাৰ ফলত ব্যক্তিৰ কল্যাণ হয় আধ্যাত্মিকতাৰ ৰুচি প্ৰায় সমাপ্ত হৈ পৰাৰ দৰে অৱস্থা হৈ পৰিছিল এই পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি অদ্বৈত আচাৰ্যই ভগৱানক আহ্বান জনাইছিল অৱতীৰ্ণ হ'বৰ বাবে আর ভগবানে তেওঁর ভক্তর ইচ্ছা অনুসর অবতীর্ণ হয়েছিল আছিল আসিটা প্রমুখ বাহ্যিক কারণ এতিয়া আহক আলোচনা করিটা আন্তরিক কারণ প্রথমত হয়েছে শ্রীমতী রাধারাণীর প্রেম তথা সেবায় শ্রীমতী রাধারাণে লাভ করা প্রেমর আনন্দ অনুভব করা আর ইয়ার তেওঁ শ্রীমতী রাধারাণীর ভাব স্বীকার আৰু তোরেই শরীরর কান্তি অর্থাৎ গৌরবরণ স্বীকার করিলে। দ্বিতীয়তে শ্রীমতী রাধারাণী ভগবান শ্রীকৃষ্ণর যি সেবা করে সেই সেবার স্বভাব জানিবর কারণে আর তৃতীয়টো আন্তরিক কারণ হয়েছে যে ভগবান শ্রীকৃষ্ণই জানিব খুঁজেছিল যে মাজত এনে কি বিশেষ গুণ আছে যার ফলত বৃন্দাবনের ভক্ত আর বিশেষরূপে শ্রীমতী রাধারাণী ইমান আকর্ষিত হয়ে পড়ে তেওঁৰ প্রতি আৰু সেয়াটো এজন ভক্তইহে কেৱল দেখা পাব পাৰে যিদৰে যদি এটা অতি সুস্বাদু ফল থাকে তেন্তে সেই ফলটোৱে নিজেতো নিজৰ সোৱাদ কিমান মিঠা সেয়া নাজানে কিন্তু যিজনে ফল খায় সি বুজি পায় যে এই ফলটো কেনেকুৱা এইদৰেই এজন ভক্তৰ ৰূপ ধাৰণ কৰি ভগৱানে ইয়াৰ অনুভৱ কৰিব পাৰিব সেই উদ্দেশ্যে তেওঁ গৌৰাংগ মহাপ্ৰভুৰ ৰূপত অৱতীৰ্ণ হয় আৰু এয়া আছিল তৃতীয়টো আন্তৰিক কাৰণ এইদৰে এয়া হৈছে তিনিটা আন্তৰিক তথা তিনিটা বাহ্যিক কাৰণ যি কাৰণে পৰমেশ্বৰ ভগৱান শ্ৰীকৃষ্ণ শ্ৰী চৈতন্য মহাপ্ৰভুৰ ৰূপত প্ৰকট হ'ল পূৰ্বতে উল্লেখ কৰাৰ দৰে প্ৰত্যেকটো যুগতে ভগৱানৰ অৱতাৰ হয় কিন্তু এই কলি যুগৰ ফাগুণ মাহৰ পূৰ্ণিমাৰ তিথিত প্ৰায় পাঁচশ পঞ্চাছ বছৰ পূৰ্বে নৱদ্বীপৰ মায়াপুৰত জন্মগ্ৰহণ কৰা শ্ৰী চৈতন্য মহাপ্ৰভুৰ জন্মক গৌৰৱ পূৰ্ণিমাৰ ৰূপত অতি হৰ্ষ উল্লাসেৰে পালন কৰা হয় এই এনে দীনবন্ধু তথা কৃপাসিন্ধু ভগৱান শ্ৰীকৃষ্ণ আমাৰ সকলোৰে উদ্ধাৰৰ হেতুকেই এই কলি যুগত চৈতন্য মহাপ্ৰভুৰ ৰূপত প্ৰকট হৈছে তেন্তে আহক আমি সকলোৱে মিলি এই পূৰ্ণিমাৰ তিথিত সম্পূৰ্ণ উৎসাহ তথা ভক্তি সহকাৰে চৈতন্য মহাপ্ৰভুৰ প্ৰাকত্য দিৱস উদযাপন কৰোঁ আৰু হৰে কৃষ্ণ মহামন্ত্ৰৰ জপৰ দ্বাৰা আমি নিজৰ জীৱনটো ভগৱত ধামলৈ যোৱাৰ যোগ্য কৰি তোলো হৰে কৃষ্ণ হৰে কৃষ্ণ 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 হৰে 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 ৰাম হৰে ৰাম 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 হৰে হৰে ধন্যবাদ ハレー・クリスナー。